অসম সাহিত্য সভাৰ ষষ্ঠ শতাব্দীৰ নাৰায়ণ পদিভন আজি তৃতীয়টো দিন আৰু তৃতীয়টো দিনৰ পুৱাৰ প্ৰথমটো কাৰ্যসূচী কিছু সময় পিছতে অনুষ্ঠিত হ'ব আৰু বিগত দুটা দিন অসম সাহিত্য সভাৰ নাৰায়ণ পদিভনক কেন্দ্ৰ কৰি অধিবাসী মণিকাঞ্চন ক্ষেত্ৰত যথেষ্ট সংখ্যক সাহিত্যপ্ৰেমী ভিৰ ঘটিছিলে আৰু এই মুহূৰ্তত আমি নাৰায়ণপুৰ মণিকাঞ্চন ক্ষেত্ৰৰ পৰা পুৱাৰ পৰিৱেশ দেখিবলৈ চেষ্টা কৰিছোঁ আৰু কিছু সময় পিছতে জনজাতি জনগোষ্ঠীয় সন্মিলন আৰু লোকসাহিত্য সন্মিলন আৰু বিয়লি ভাগলৈ অসম সাহিত্য সভাৰ যিখিনি বঁটা আছে বঁটাসমূহ প্ৰদান কৰা হ'ব আমাৰ লগত এই মুহূৰ্তত কিছু বিষয়ভাৱে আছে কথা পাতিবলৈ যত্ন কৰিম। দাদা আপোনাৰ ওচৰলৈ আহিছোঁ, আজি কি কি কাৰ্যসূচী আছে? আজি আমাৰ 9:30 বজাৰ পৰা কাৰ্যসূচী আৰম্ভ হ'ব। 9:30 বজাৰ লগে লগে মূল মঞ্চত আমাৰ জনজাতীয় আৰু জনগোষ্ঠীয় সাহিত্য সন্মিলন অনুষ্ঠিত হ'ব আৰু এই সন্মিলনত আমাৰ অসম সাহিত্য সভাৰ সন্মানীয় সভাপতি ডক্টৰ কুলধৰ শইকীয়াই সভাপতিত্ব কৰিব আৰু ইয়াৰ পাছতে আমাৰ আৰম্ভ হ'ব যুৱ সংসদ। আচলতে আমি এইবাৰ নাৰায়ণপুৰত আমাৰ যিখন অসম সাহিত্য সভাৰ অধিৱেশন অনুষ্ঠিত হৈছে, আমি অলপ আগৰ যিবিলাক অধিৱেশন কৰে তাতকৈ অলপ ব্যতিক্ৰমী ধৰ্মী আমি কিছুমান কাৰ্যসূচী আমি ইয়াত ৰূপায়ণ কৰাৰ কাৰণে চেষ্টা কৰিছোঁ আৰু সেইকাৰণে আমি এইবাৰ আমি এটা কাৰ্যসূচী দিছোঁ যে আমাৰ যুৱ সংসদ অনুষ্ঠান আমি ইয়াত অনুষ্ঠিত কৰিব বিচাৰিছোঁ। তাৰপাছতে আছে আপোনাৰ লোক সংস্কৃতিৰ ওপৰত এটা অনুষ্ঠান হ'ব, সেইটো গ্ৰন্থমেলা মঞ্চত অনুষ্ঠিত হ'ব। তাৰপাছতে বুৰঞ্জী সন্মিলন আছে। গতিকে এনেধৰণে আজি কাৰ্যসূচীবিলাক আমাৰ ইয়াত ৰূপায়িত হ'ব। আমি আশা ৰাখিছোঁ আমাৰ দুদিনৰ কাৰ্যসূচী ইতিমধ্যে সমাপ্ত হৈছে, এই দুদিনৰ কাৰ্যসূচী সফলভাৱে ৰূপায়ণ হৈছে। আমাৰ কাৰ্যনিৰ্বাহক অসম সাহিত্য সভাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈ গৈছে। কালি আমাৰ অসম সাহিত্য সভাৰ অন্তৰ্গত যিসকল শাখাবিলাকৰ যিবিলাক প্ৰতিনিধি, সেই প্ৰতিনিধিসকলক লৈ পেলাই প্ৰতিনিধি সভা অনুষ্ঠিত হৈ গৈছে। সুন্দৰভাৱে আমাৰ কাৰ্যসূচী ইতিমধ্যে আমাৰ প্ৰায় 15টা কাৰ্যসূচী সম্পন্ন হৈছে এই দুদিনত আৰু প্ৰায় আমাৰ 20টামান কাৰ্যসূচী আছে আৰু তিনদিনীয়া কাৰ্যসূচী। গতিকে এনেধৰণে আমি আশা কৰিছোঁ যে অসম সাহিত্য সভাৰ যিখন অধিৱেশন, এই অধিৱেশনখন নাৰায়ণপুৰত অনুষ্ঠিত হৈছে, গতিকে এই অধিৱেশনখন সফলভাৱে আমি ৰূপায়ণ কৰিব পাৰিম। নিশ্চয়কৈ মন্ত্ৰী ক'ব লাগিব যে অসম সাহিত্য সভাৰ ষষ্ঠ শতাব্দীৰ নাৰায়ণপুৰ অধিৱেশনক কেন্দ্ৰ কৰি ইতিমধ্যে বিগত দুটা দিনত নাৰায়ণপুৰত উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে আৰু কালি নিশা প্ৰায় 11 বজালৈকে যথেষ্ট সংখ্যক সহস্ৰাধিক যি সাহিত্যপ্ৰেমী আছে সাহিত্যপ্ৰেমী ৰাইজৰ সমাগম ঘটিছিলে। আমাৰ লগত কিছু সংখ্যক সাহিত্যপ্ৰেমী ৰাইজ আছে, কথা পাতিবলৈ যত্ন কৰিম। দাদা আপুনি ক'ৰ পৰা আহিছে? মই ধেমাজিৰ পৰা আহিছোঁ। ধেমাজিত মই আজি 31 তাৰিখৰ পৰা ইয়াতে আছোঁ। যথেষ্টখিনি সুকলমে কামখিনি চলাইছে নাৰায়ণপুৰ অধিৱেশনত আৰু মই এই নাৰায়ণপুৰ অধিৱেশনৰ আদৰণি সমিতিৰ উপদেষ্টা হিচাপে মোক সেইটোকে হাতিকৈ জড়িত কৰিছে। গতিকেলৈ সকলো ফালৰ পৰা আমি সহায় সহযোগিতা ধেমাজিৰ ফালৰ পৰা যিমানখিনি পাৰিছোঁ কৰিছোঁ, তেখেতলোকেও যিমানখিনি যো জা কৰিছে যি কৰিছে এতিয়ালৈকে সুকলমে কাৰ্যসূচীৰ পৰা ধৰি প্ৰতিনিধি থকা খোৱা বোৱা ব্যৱস্থা সকলোখিনি এতিয়ালৈকে ভালকৈ কৰি থকা পৰিলক্ষিত হৈছে। দাদা আপুনি ক'ৰ পৰা আহিছে? মই ধেমাজিৰ পৰা আহিছোঁ। কি কি চলে? মই ধেমাজিৰ এজন আজীৱন সদস্য আৰু ইয়াৰ উপদেষ্টা মণ্ডলীও। কিন্তু এটা মোৰ কমপ্লেইন আছে। এই কমপ্লেইন হৈছে আপুনি কি কি চলে? মই মানে এইবিলাক স্থলীবিলাক চাইছোঁ আৰু এখন কিতাপ কিনিছোঁ জীৱন জীৱিকা বুলি, অসমত ভাল চলিছে, ৰঞ্জিত সিং ধেমাজি লিখিছে, ভাল চলিছে এইটো। আৰু দুই কথা হ'ল, মোৰ এটা কমপ্লেইন আছে। ধন্যবাদ জনাইছোঁ, আমি এনেধৰণে কথা পাতিবলৈ যত্ন কৰিছোঁ। দাদা আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি ক'ৰ পৰা আহিছে? হয়, মই ধেমাজিৰ পৰা আহিছোঁ। কি কি উপভোগ কৰিছে ধেমাজিৰ পৰা? আমি বিশেষকৈ আমাৰ দায়িত্ব আছিলে এটা আৰু মই আপোনালোকৰ চেনেলৰ জৰিয়তে অসমবাসীক এইবাৰ বিশেষভাৱে ধন্যবাদ জনাম, যিহেতু ৰাইজৰ ইমান বিপুল সমাদৰ। মই ভাবিছোঁ অসম সাহিত্যসভাৰ গৌণ গৰিমা পুনৰ ঘূৰাই আমি পাইছোঁ আৰু সকলোৱে আস্থা ৰাখিছে সাহিত্যসভাৰ প্ৰতি। তাৰ কাৰণে মই অসমবাসী ৰাইজক আপোনালোকৰ জৰিয়তে ধন্যবাদ জনাব বিচাৰিছোঁ। নিশ্চয়কৈ মনোজী ক'ব লাগিব যে বিগত দুটা দিন অসম সাহিত্য সভাৰ ষষ্ঠ শতাব্দীৰ নাৰায়ণপুৰ অধিৱেশন কেন্দ্ৰ কৰি নাৰায়ণপুৰৰ ঐতিহাসিক মণিকাঞ্চন ক্ষেত্ৰত অতুলনীয় পৰিৱেশৰ সৃষ্টি হৈছে আৰু আজি তৃতীয় দিনৰ প্ৰথমটো কাৰ্যসূচী কিছু সময় পিছতে অনুষ্ঠিত হ'ব জনগোষ্ঠীয় জনজাতীয় সাহিত্য সন্মিলন আৰু এই সাহিত্য সন্মিলন উদ্বোধন কৰিব অসমৰ অধ্যক্ষ, অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী আৰু শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাবুল বৰাইও এই অনুষ্ঠানত অংশগ্ৰহণ কৰিব আৰু বিয়লি ভাগলৈ যি
লোকসাহিত্য সন্মিলন আৰু বুৰঞ্জী সন্মিলন আজি বিভিন্ন কাৰ্যসূচী সম্পন্ন হ'ব আৰু নিশাৰ ভাগলৈ সাংস্কৃতিক অনুষ্ঠান সম্পন্ন হ'ব আৰু এই সাংস্কৃতিক অনুষ্ঠান উদ্বোধন কৰিব অৰুণাচল প্ৰদেশৰ বিশিষ্ট শিল্পী বেংগী হেমন্তই আৰু এই মুহূৰ্তত আমি নাৰায়ণপুৰৰ মণিকাঞ্চন ক্ষেত্ৰ বা তৃতীয় দিনা পূৰা পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰি আছোঁ আৰু কিছু সময়ৰ পিছতে যিহেতু আজি তৃতীয় দিনা প্ৰথমটো কাৰ্যসূচী আৰম্ভ হ'ব আৰু এই মুহূৰ্তত কিছুসংখ্যক ৰাইজ ইয়ালৈ বা যথেষ্ট সংখ্যক ৰাইজ ইয়ালৈ আহিবলৈ আৰম্ভ কৰিছে আৰু কালি নিশাৰ ভাগলৈকে সহস্ৰাধিক ৰাইজৰ এই নাৰায়ণপুৰ মণিকাঞ্চন ক্ষেত্ৰত সমাগম ঘটিছিল। মন্দজী হয়, সমীন শইকীয়া, আপোনাক ধন্যবাদ জনাইছোঁ।